Hello friends, আজি মই আপোনালোকক দেখুৱাম কেনেকৈ আপোনালোকে নিজৰ Facebook একাউণ্টটো নেক্সট লেভেলত সিকিউৰ কৰি ল'ব পাৰে। কাৰণ আজি মই যেটো টিপছ দিম হেতু আপোনালোকে যদি ফলো কৰে তেতিয়া হলে আপোনাৰ পাসওয়াৰ্ডটো গম পালেও বেলেগে আপোনাৰ Facebookটো লগইন কৰিব নোৱাৰিব। সো কেনেকৈ কৰিব লাগে মই ভিডিওটোৰ শেষত দেখাই দিম। সো জানিবলৈ ভিডিওটো শেষলৈ চাই থাকক। মই অপূৰ্ব আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ YouTube চেনেললৈ। সো ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোক সকলোকে ৰিকুৱেষ্ট কৰিছো যদি আপোনালোকে মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাব নাপাহৰিব যাতে মোৰ ভিডিওৰ নটিফিকেশন আপোনালোকে মিছ নকৰে। সো বন্ধুসকল আজি মই যেটো বস্তুৰ বিষয়ে কম হেতু হল টু স্টেপ ভেৰিফিকেশন বা টু স্টেপ অথেন্টিকেশন। সো আপোনালোকে হয়তো বহুতে ইয়াৰ বিষয়ে জানে। সো যদি জানে প্লিজ কমেন্ট সেকশনত কমেন্ট কৰি জনাব ইয়াৰ বেনিফিটটো কি যাতে বেলেগ ভিউৱাৰসকলেও তাৰ বিষয়ে জানিব পাৰে। তথাপিও মই কৈ দিও টু স্টেপ অথেন্টিকেশন কি হয়। একচুয়ালি যেতিয়া আমি ফেসবুকত লগইন কৰো ইমেইল নাইবা ফোন নাম্বাৰ আৰু পাসওয়াৰ্ড এন্টাৰ কৰি লগইন কৰো বাট টু স্টেপ অথেন্টিকেশন কৰিলে আমি ইমেইল পাসওয়াৰ্ডটো এন্টাৰ কৰিব লাগিবই তাৰ লগতে আমি ওটিপি কোডটো এন্টাৰ কৰিব লাগে। আৰু সেইভাবে মই আপোনালোকক কৈছিলো যে আপোনাৰ পাসওয়াৰ্ডটো গম পালেও বেলেগে আপোনাৰ একাউণ্টটো লগইন কৰিব নোৱাৰে কাৰণ ওটিপিটো কেৱল আপোনাৰ ফোনতে আহিব আৰু আপোনাৰ পাৰমিশন অবিহনে সেই ওটিপিটো বেলেগে লাভ কৰিব নোৱাৰে। সো কেনেকৈ কৰিব লাগে বলক তাৰ বাবে মোৰ মোবাইলৰ স্ক্ৰিনত যাও। ভিডিওটোৰ আগৰখিনি ষ্টেপৰ বাবে মই ক্ৰোম ব্ৰাউজাৰটো ইউজ কৰিম কাৰণ সকলোৱে বেলেগ বেলেগ ধৰণৰ ফেসবুক ইউজ কৰে। কোনোবাই হেতু ফেসবুক লাইট ইউজ কৰে, কোনোবাই নৰমাল ফেসবুকটো ইউজ কৰে। সো মই ভাবো ক্ৰোম ব্ৰাউজাৰটো যেহেতু সকলোৰে ফোনত থাকে সো ইটো কৰিলে বেছি ইজি হ'ব। সো যিসকলে নাজানে ক্ৰোম ব্ৰাউজাৰত কেনেকৈ ফেসবুক খুলিব লাগে একো কথা নাই মই আপোনালোকক দেখুৱাই দিম প্ৰথমৰ পৰা কেনেকৈ ফেসবুকটো লগইন কৰিব লাগে। সো অলৰেডি মই ক্ৰোম ব্ৰাউজাৰটো খুলি লিছো আপোনালোকে মোৰ দৰে কৰি যাওক এনেকৈ। তাৰ পিছত আপোনালোকে সাৰ্চ অৰ টাইপ ৱেব এড্ৰেছ লিখা আছে দেখিছে চাগে তাতে ক্লিক কৰিব আৰু ইয়াতে টাইপ কৰিব facebook.com বুলি। তাৰ পিছত এন্টাৰ কৰি দিব। তাৰ পিছত আপোনালোকে এই ধৰণৰ নতুন এখন পেজ দেখিবলৈ পাব। ইয়াতে আপোনালোকে ফেসবুকটো খোলাতে যেটো মোবাইল নাম্বাৰ দিছিলে হেতু এন্টাৰ কৰিব আৰু আপোনাৰ পাসওয়াৰ্ডটো এন্টাৰ কৰি লগইন কৰি দিব। তাৰ পিছত আপোনালোকে ওকেত ক্লিক কৰি দিব আৰু আপোনাৰ ফেসবুকটো ক্ৰোম ব্ৰাউজাৰত লগইন হৈ যাব। তাৰ পিছত আপোনালোকে সাইডত দেখিছে চাগে তিনিটা লাইনৰ নিচিনা আছে ইয়াতে ক্লিক কৰি দিব আৰু তলৰ ফালে স্ক্ৰল কৰি যাব আৰু সেটিংছৰ অপচনটোত ক্লিক কৰি দিব। তাৰ পিছত আপোনালোকে আকৌ এটা নতুন পেজ পাব আৰু ইয়াতে আকৌ তলৰ ফালে স্ক্ৰল কৰি যাব আৰু তলত দেখা পাইছে চাগে সিকিউৰিটি এণ্ড লগইন ইয়াতে ক্লিক কৰি দিব। তাৰ পিছত আকৌ তলৰ ফালে স্ক্ৰল কৰি যাব আৰু ইয়াতে অপচন দেখিব এটা টু ইউজ টু ফেক্টৰ অথেন্টিকেশন বুলি আপোনালোকে ইয়াতে ক্লিক কৰি দিব। তাৰ পিছত আপোনালোকে এনেকা দুটা অপচন পাব অথেন্টিকেশন এপ আৰু টেক্সট মেছেজ বুলি। আমি টেক্সট মেছেজটো সিলেক্ট কৰিম কাৰণ এটো বেছি ইজি হয়। সো তাৰ বাবে মই ইউজ টেক্সট মেছেজ অপচনটোত ক্লিক কৰি দিম। তাৰ পিছত আপোনালোকে এই ধৰণৰ অপচন দেখিবলৈ পাব ইয়াতে আপোনাৰ ফোন নাম্বাৰটো দেখুৱাব যেটো ফেসবুকৰ লগত লিংক আছে নাইবা আপোনালোকে এড ফোন নাম্বাৰত নতুন নাম্বাৰ এড কৰিব পাৰে যত আপোনালোকে ওটিপিটো লাভ কৰিব। মনত ৰাখিব যে ইয়াতে হেতু নাম্বাৰহে এড কৰিব যেটো আপোনাৰ এক্টিভ থাকে কাৰণ তাতে ওটিপিটো আহিব আৰু ওটিপিটো যদি আপোনালোকে নাপায় তেতিয়া হলে আপোনালোকে ফেসবুকত লগইন কৰিব নোৱাৰিব। সো এইটো ষ্টেপ আপোনালোকে অলপ ভালকে চাই পেলাই কমপ্লিট কৰিব। তাৰ পিছত গুটেখিনি হোৱাৰ পিছত আপোনালোকে কন্টিনিউত ক্লিক কৰি দিলে হ'ল। তাৰ পিছত আপোনালোকক এনেকৈ ওটিপি এন্টাৰ কৰিব ক'ব যেটো আপোনাৰ মোবাইল নাম্বাৰত মেছেজৰ জৰিয়তে আহিব 6টা নাম্বাৰ থাকিব হেতু আপোনালোকে চাই পেলাই ইয়াতে এন্টাৰ কৰি দিব। তাৰ পিছত কন্টিনিউত ক্লিক কৰি দিলে হ'ল। তাৰ পিছত আপোনালোকে এই ধৰণৰ মেছেজ দেখিবলৈ পাব ইয়াতে লিখা আছে টু ফেক্টৰ অথেন্টিকেশন ইজ অন। তাৰ মানে আমাৰ টু ফেক্টৰ অথেন্টিকেশনটো অন হৈ গল। এতিয়া আমি যেতিয়া লগইন কৰিম আমি ওটিপিটো এন্টাৰ কৰিব লাগিব তেতিয়াহে আমি লগইন কৰিব পাৰিম। সো বলক এতিয়া আমাৰ সেটিংছটো কাম কৰে নে নাই আমি চেক কৰি চাও। তাৰ বাবে মই ফেসবুক লাইটত মোৰ ফেসবুকটো লগইন কৰিম। সো মই মোৰ ইমেইল আৰু পাসওয়াৰ্ডটো এন্টাৰ কৰি ললো। তাৰ পিছত মই লগইনত ক্লিক কৰিম। তাৰ পিছত আপোনালোকে এনেকৈ পপ আপ দেখিবলৈ পাব টু ফেক্টৰ অথেন্টিকেশন ৰিকোয়াৰ্ড বুলি। আপোনালোকে তাতে ওকেত ক্লিক কৰি দিব। সো তাৰ মানে আমাৰ টু ফেক্টৰ অথেন্টিকেশনটো কাম কৰিছে। সোৱা মোৰ ফোনত এছএমএছ আহিছে। সো তাৰ পৰা আপোনালোকে ওটিপি কোডটো লৈ পেলাই পাসওয়াৰ্ড ফ্ৰম এছএমএছ অপচনটোত এন্টাৰ কৰিব আৰু লগইনত ক্লিক কৰি দিব আৰু আপোনালোকে ফেসবুকত লগইন হৈ যাব। সো এইখিনিয়ে আপোনালোকেও নিজৰ ফেসবুকত টু ফেক্টৰ অথেন্টিকেশনটো অন কৰি লওক যাতে বেলেগে আপোনাৰ ফেসবুকটো সহজতে হেক কৰিব নোৱাৰে আৰু লগইন কৰিব নোৱাৰে। আৰু ইটো ৰিলেটেড যদি কিবা সুধিব লগা আছে মোক কমেন্ট সেকশনত কমেন্ট কৰি জনাব পাৰা। সো যদি ভিডিওটো ভাল লাগে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব নাপাহৰিব যাতে এই ধৰণৰ ইন্টাৰেষ্টিং ভিডিঅ'ছবোৰ মিছ নকৰে। সো আকৌ লগ পাম নতুন এটা ভিডিঅ'লৈ টিল দেন বাই বাই।